Hello everyone, welcome back to Exam Cracker. Today I am going to discuss a very important topic, that is economic planning in India. Okay, ami aji economic planning in India discuss korim aru logote poverty e topic to discuss korim. E topic to important hoy ji hokole high secondary 2021 r kane preparation kori ase, right? Aru etu hoise amar topic number 5. Jodi apnaloke syllabus kon sai, so aji 5 number topic to discuss korim economic planning or bitore jodkhini important, that is objective of 5 year plan targets, ekhini kotha ami discuss korim logote poverty e topic to aji ami discuss korim. Okay, so aji lesson to arambho koru. So, planning in India. Planning in India, jethi aami discuss korim, ba economic plan in India, jethi aami discuss koru, jethi aholle, eta kotha manodre hi bole lagi bojai, planning in India mane hoise, means utilization of country's resources in different development activities in accordance with national priorities. Okay, so jethi aami discuss koru je, planning mane ki hoy tetia hole ki hobo amar country jiman khini resources ase ei resource khini properly utilize ami keneke korim for development purpose or karne. Okay, so means utilization of country's resources in the development process according to the national priorities. So amar for example india kuntu jagat ki bostu dorkar hoy ase tar karone কোট কেনেকে আমি আমার রিসোর্স খিনি ইউটিলাইজ কইব পারিম তাকে কোয়া হয় প্ল্যানিং বলি, প্ল্যানিং ইন ইন্ডিয়া বা ইকোনমিক প্ল্যানিং ইন ইন্ডিয়া। এই ইকোনমিক প্ল্যানিং ইন ইন্ডিয়া এটো বিশেষক মেনশন আছে আমার কনকারেন্ট লিস্টত 7 শিডিউলত। সো 7 শিডিউলৰ কনকারেন্ট লিস্টতে ইকোনমিক প্ল্যানিং এই কনকারেন্ট লিস্টত উল্লেখ আছে, এটো আপোনালোকে মনত ৰাখিব। সো প্ৰথমবাৰৰ কাৰণে জোসেফ স্টালিন implemented first 5-year plan in Soviet Union in 1928. So 1928 কি কৰিছিলে ইকনমিক প্ল্যানিং বা প্ৰথম আমাৰ 5-year plan খন Soviet Union-ত জোসেফ স্টালিনে implement কৰিছিলে। তাৰ পাছতে ইণ্ডিয়াতো আমাৰ 5-year plan আৰম্ভ হ'ল আৰু ইণ্ডিয়াৰ 5-year plan 1951-ৰ পৰা আৰম্ভ হৈছিলে ইমিডিয়েটলি আফটাৰ দ্য ইণ্ডিপেণ্ডেন্স আণ্ডাৰ ছ'চিয়েলিষ্ট ইনফ্লুৱেঞ্চ অফ দ্য প্ৰাইম মিনিষ্টাৰ জৱাহৰলাল নেহৰু। তো জৱাহৰলাল নেহৰুৰ ইনফ্লুৱেঞ্চত আমাৰ ইণ্ডিয়াৰ প্ৰথম 5-year plan-খন 1951-ৰ পৰা আৰম্ভ হৈছিলে। অ'কে, আমি গোটেইকেইখন ফাৰ্ষ্ট 5-year plan-ৰ কথা ডিছকাছ কৰিম আৰু যিখিনি ইম্পৰ্টেণ্ট হয় মই কৈ যাম, কাৰণ গোটেইকেইখনটো ইম্পৰ্টেণ্ট নহয়, যোনখিনি ইম্পৰ্টেণ্ট হয় সেইখিনি মই কৈ যাম, আপোনালোকে সেইটো এবাৰ এবাৰ চাই ল'লে হ'ব। সো প্ৰথমতে ডিছকাছ কৰি লওঁ হিষ্ট্ৰী অফ প্লেনিং ইন ইণ্ডিয়া। অ'কে, আমাৰ ইকনমিখনত বা আমাৰ ইণ্ডিয়াখনত প্ৰথমতে কেনেকৈ এই প্লেনিং প্ৰচেছটো ষ্টাৰ্ট হৈছিলে। সো প্লেনিং ইকনমি ফৰ ইণ্ডিয়া বুলি এখন কিতাপ আছে। এই কিতাপত বিশেষকৈ এম বিশ্বেশ্বৰীয়া 1934-ত প্ৰথমবাৰৰ কাৰণে প্লেনিঙৰ কথা কোৱা হৈছিলে। তাৰ পাছতে নেশ্যনেল প্লেনিং কমিশ্যন এষ্টাব্লিছ হ'ল জৱাহৰলাল নেহৰুৰ দ্বাৰা 1938-ত আৰু নেতাজী সুভাষ চন্দ্ৰ বসুৱে এই নেশ্যনেল প্লেনিং কমিটিক সহায় কৰিছিলে বা এজ এ মেম্বাৰ হিচাপে তেওঁ কাম কৰিছিলে। সো জৱাহৰলাল নেহৰুৰ লগত নেতাজী সুভাষ চন্দ্ৰ বসুৱে নেশ্যনেল প্লেনিং কমিটিখন এষ্টাব্লিছ কৰে আৰু আমাৰ ফাৰ্ষ্ট 5-year প্লেনখনৰ আগতে আমাৰ এখন প্লেন আছিলে যাৰ নাম আছিলে বম্বে প্লেন ইন 1943। অ'কে, সো 1934-ত প্লেনিং ইকনমি ফৰ ইণ্ডিয়া এম বিশ্বেশ্বৰীয়াৰ দ্বাৰা লোৱা হ'ল। তাৰপাছত জৱাহৰলাল নেহৰুৱে 1938-ত নেশ্যনেল প্লেনিং কমিটি এষ্টাব্লিছ কৰিলে। তাৰপাছতে 1943-ত বম্বে প্লেনখন আৰম্ভ হৈছিলে। নেক্সট আমাৰ 1944-ত গান্ধীয়ান প্লেনখন আৰম্ভ হ'ল এছ এন আগৰৱাল এণ্ড শ্ৰী শ্ৰীমান নাৰায়ণ। কিছুমান বুকত আপোনালোকে এছ এন নাৰায়ণ বুলি পাব, কিছুমান বুকত শ্ৰীমন নাৰায়ণ বুলি পাব। দুয়োজনৰে সহযোগিতাত গান্ধীয়ান প্লেনখন 1944-ত এখন আৰম্ভ হ'ল বম্বে প্লেনৰ পাছত, ৰাইট? তাৰপাছতে আমাৰ পিপুলছ প্লেন এম এন ৰয়ৰ দ্বাৰা আৰম্ভ কৰা হৈছিল 1944-ত আমাৰ ইণ্ডিয়াৰ প্লেনিং প্ৰচেছটো ষ্টাৰ্ট হৈছিলে। অ'কে, ষ্টাৰ্ট কৰিব বিচাৰিছিলে এম এন ৰয়ৰ দ্বাৰা। তাৰপাছতে আহিলে আমাৰ সর্বোদয়া প্লেন 1950, জে পি নাৰায়ণৰ দ্বাৰা সর্বোদয়া প্লেনখন লোৱা হৈছিলে। কিন্তু এই যিমানখিনি ডিছকাছ কৰিছিলোঁ গোটেইখিনি আমাৰ লং টাৰ্মত বেছিকৈ আমাৰ
ফুলফিল নহল। সর্বোদয় প্ল্যানের কিছু অংশ আমার ফার্স্ট ফাইভ ইয়ার প্ল্যানত দেখা যায় 1950 চনত, যোনটো আমার জেপি নারায়ণের দ্বারা স্টার্ট করা হয়েছিল। ওকে, তারপরে আমি এটা আহো ইকোনমিক প্ল্যানিংয়ের অবজেক্টিভখিনির কথা। কি কি অবজেক্টিভ আছে আপনাদের সিলেবাসত? ধুনিয়াকে অবজেক্টিভ এন্ড ফাইভ ইয়ার প্ল্যান বলে উল্লেখ আছে, সো আমি অবজেক্টিভখিনি চাব লাগিব। ওকে, সো ইকোনমিক প্ল্যানিং বলে কলে আমি অলরেডি গম পালোয়ে যে আমার কান্ট্রির রিসোর্সখিনি কেনেকে আমি ইউটিলাইজ করব পারো ইন অ্যাকর্ডেন্স উইথ দ্য ন্যাশনাল প্রায়োরিটিস। আর আমার 12 ফাইভ ইয়ার প্ল্যান, বিশেষকৈ লাস্ট আমার ফাইভ ইয়ার প্ল্যানখন আসলে 12 নম্বর ফাইভ ইয়ার প্ল্যান। আর এই যিমানখিনি প্ল্যানিং প্রসেস যেতিয়া স্টার্ট হল, তার মেইন গোলস কিছু আসলে, কিছু স্ট্রেটেজি আসলে, কিছু গোলস আসলে বা কিছু অবজেক্টিভ আসলে। ওকে, এই অবজেক্টিভখিনি কি হয়? সো প্রথম আমার লং টার্ম অবজেক্টিভ বলে কলে মডার্নাইজেশন, আধুনিকীকরণ, সেলফ রিলায়েন্স আর ইকোনমিক গ্রোথ, ইকুইটি এন্ড ফুল এমপ্লয়মেন্ট। সো এই পাঁচটা হয়েছে আমার মেইন গোল ইকোনমিক প্ল্যানিং যে আরম্ভ হয়েছিল প্রথমতে, তেতিয়া তেওঁলোকে এইকেইটা মেইন গোল হিসাবে লৈছিলে। ওকে, এইকেইটা আপনাদের মনত রাখব, কেতিয়াবা পরীক্ষা আহে। মডার্নাইজেশন, সেলফ রিলায়েন্স, ইকোনমিক গ্রোথ, ইকুইটি আর ফুল এমপ্লয়মেন্ট, রাইট? তারপর আমি আরম্ভ করো এটা প্ল্যানিং কমিশনের কথা, কারণ আমি যেটা ফার্স্ট ফাইভ ইয়ার প্ল্যান ডিসকাস করিম তার আগতে প্ল্যানিং কমিশনের কথা ডিসকাস করাটো বহুতেই ইম্পর্টেন্ট হয়। কারণ প্ল্যানিং কমিশন নোহা হলে হয়তো আমি ফার্স্ট ফাইভ ইয়ার প্ল্যানও দেখা নাপালোহেতেন, রাইট? সো প্ল্যানিং কমিশন 1950 এস্টাবলিশ হয়েছিল 15 মার্চত। 15 মার্চ 1950 প্ল্যানিং কমিশন এস্টাবলিশ হল জওহরলাল নেহরু এই ন্যাশনাল প্ল্যানিং কমিটির হেড আসে। আর এই প্ল্যানিং কমিশনখন খনে আমার যিমানখিনি ফাইভ ইয়ার প্ল্যান আসে, 12 নম্বর ফাইভ ইয়ার প্ল্যানের লগে প্ল্যানিং কমিশনসখনে আমার কি হয়েছিল, তেওঁলোকৰ যোনখিনি অবজেক্টিভ আসলে, টার্গেট আসলে, তেওঁলোকে গোটেইখিনি কন্ডাক্ট করলে। কিন্তু পাছত 17 আগস্ট 2014 চনত এই প্ল্যানিং কমিশনখন ডিজলভ হল। ওকে, ডিজলভ হওয়ার পাছত নীতি আয়োগে এই প্ল্যানিং প্রসেসটা হাতত ললে, রাইট? সো প্ল্যানিং কমিশনের লগত আর এটা আছে, দ্যাট ইজ এনডিএ। ওকে, এনডিএ তেওঁলোকে যেহেতু এপ্রুভ করে, সো প্ল্যানিং কমিশন আর এনডিএ মিলি পেলায় আমার ফার্স্ট ফাইভ ইয়ার প্ল্যানকিখন তেওঁলোকে ইমপ্লিমেন্ট করেছিল। ওকে, তারপরে নীতি আয়োগ আহিলে, নীতি আয়োগ অহার পাছত নীতি আয়োগে আমার এটা প্ল্যানিং প্রসেসটা আরম্ভ করে। আর নীতি আয়োগের যদি প্ল্যানিং এজেন্ডা হয় সেটা 3 ইয়ার অ্যাকশন প্ল্যান এজেন্ডা হয়, আমি ডিসকাস করিম ডিটেইলসত। ওকে, সো কনসেপ্ট অফ ইকোনমিক প্ল্যানিং, ইকোনমিক প্ল্যানিংয়ের কনসেপ্টটো আমার রাশিয়ার পৰা USSR পৰা লওয়া হয়েছে, বহুত ইম্পর্টেন্ট হয়, রিসেন্টলি বহুত এক্সামত আহিছিলে, CDPO যিসকলে দিছে তাতো আহিছে, রিসার্চ এসিস্টেন্টতো এই পরীক্ষাটো এই আহিছে, যে প্ল্যানিং ইকোনমিক প্ল্যানিং কনসেপ্টটো কোরপা লওয়া হয়েছিল রাশিয়ার পৰা। ওকে, আর ইন্ডিয়ায় 12 ফাইভ ইয়ার প্ল্যানখন প্ল্যানলকে লঞ্চ করেছিল প্ল্যানিং কমিশনের আন্ডারত। ওকে, আর এতিয়া যোনটো আমার নীতি আয়োগ হয়, নীতি আয়োগে 3 বছর একশন প্ল্যান লয় আর 15 বছর ভিজন ডকুমেন্টস তেওঁলোকে লয়। ওকে, এই 3 বছর যোনখন একশন প্ল্যান হয়, 3 বছর একশন প্ল্যানখন তেওঁলোকে 7টা স্ট্রেটেজিত ভাগ করে, 3, 7 এন্ড 15। ওকে, এইটো আপনাদের মনে রাখব, 3 ইয়ার একশন প্ল্যান লয় নীতি আয়োগে আর 7 ইয়ারের ভিজন লয় আর 15 বছরের, সরি, 7 ইয়ারের স্ট্রেটেজি লয় আর 15 বছরের ভিজন ডকুমেন্টস তেওঁলোকে লয়। এনেকে তেওঁলোকে প্ল্যানিং প্রসেসটো আরম্ভ করেছে নীতি আয়োগে। এটি আমি ডিসকাস করিম আমার ফাইভ ইয়ার প্ল্যান কিখনের বিষয়ে, আমি ডিসকাস করিম ইয়ার যেখানে ইম্পর্টেন্ট পয়েন্টস হব সেখানে আমি ডিসকাস করিম। সো ফার্স্ট ফাইভ ইয়ার প্ল্যান 1951 বা 1956 হয়েছিল, রাইট? আর ফার্স্ট ফাইভ ইয়ার প্ল্যানখনের মেইন অবজেক্টিভ যোনটো প্ল্যানিং হয়, সেই প্ল্যানিংটো বেস হয়েছিল হেরড ডমার মডেলের উপর, বহুত ইম্পর্টেন্ট হয়। হেরড ডমার মডেলটো ইমপ্লিমেন্ট করা হয়েছিল ফার্স্ট ফাইভ ইয়ার প্ল্যানখন কন্ডাক্ট করার কারণে। আর ফার্স্ট ফাইভ ইয়ার প্ল্যানখনের মেইন ফোকাস আসছিল এগ্রিকালচারাল ডেভেলপমেন্ট অফ দ্য কান্ট্রি, সো কৃষির উপর বিশেষকৈ ফার্স্ট ফাইভ ইয়ার প্ল্যানখনে ডিসকাস করেছিল। তারপরে আমার আহিলে তেওঁলোকে এচিভ, তেওঁলোকে গ্রোথ এচিভ করেছে 3.6। ওকে, সো যিমানটো টার্গেট আছিল তাতকৈ বেছি তেওঁলোকে এচিভ করেছে, 3.6% তেওঁলোকে গ্রোথ এচিভ করেছিল ফার্স্ট ফাইভ ইয়ার প্ল্যানখনত। তারপরে আহিলে সেকেন্ড ফাইভ ইয়ার প্ল্যান, সেকেন্ড ফাইভ ইয়ার প্ল্যান বিশেষকৈ 1956 পৰা 1961 লৈকে হৈছিলে, এন্ড ইট ওয়াজ বেস অন দ্য পিসি মহানলবিস, পিসি মহানলবিসের উপর এটা বেস করা হয়, মানে পিসি মহানলবিস মডেলের উপর বেস হয় আমার সেকেন্ড ফাইভ ইয়ার প্ল্যানখন। ওকে,
তাৰ পাছতে আমাৰ এই ছেকেণ্ড ফাইভ ইয়েৰ প্লেনখনত মেইন ফ'কাছ আছিলে ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট অফ দ্য কাণ্ট্ৰি ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট তাৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে আৰু দিছ প্লেন ৱাজ ছাকচেছফুল এই ছেকেণ্ড ফাইভ ইয়েৰ প্লেনখনো আমাৰ ছাকচেছফুল হ'ল কাৰণ তেওঁলোকে 4.1% গ্ৰ'থ এচিভ কৰিছিলে ৰাইট চ' ইয়াৰ ইম্পৰ্টেণ্ট হৈছে পইণ্ট নম্বৰ টু পি চি মহানলবিছ আৰু ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্টৰ গুৰুত্ব দিছিলে আৰু এক নম্বৰ প্লেনখনে গুৰুত্ব দিছিলে এগ্ৰিকালচাৰ ডেভেলপমেণ্টৰ ওপৰত ৰাইট নেক্সট কুৱেশ্যন নেক্সট থাৰ্ড ফাইভ ইয়েৰ প্লেন থাৰ্ড ফাইভ ইয়েৰ প্লেনখন আমাৰ 1961ৰ পৰা 66লৈকে হৈছিলে এণ্ড দিছ প্লেন ইজ কল্ড গদগিল যোজনা অ'কে ইয়াক আমি গদগিল যোজনা বুলি কওঁ বহুত ইম্পৰ্টেণ্ট হয় এইটো এক্সামত বহুতবাৰ ৰিপিট হৈছে এইটো কুৱেশ্যন চ' থাৰ্ড ফাইভ ইয়েৰ প্লেন ইজ ন'ন এজ গদগিল যোজনা তাৰ পাছতে আমাৰ যোনটো মেইন টাৰ্গেট হয় সেই মেইন টাৰ্গেট ইয়াত আছিলে ইকনমিক ইণ্ডিপেণ্ডেণ্ট টু ৰিচ ছেল্ফ এক্টিভ পজিশ্যন অফ টেক অফ এতিয়া চাওক এতিয়া কুৱেশ্যন কেতিয়া কেনেকৈ আহে যে আমাৰ ইকনমিয়ে টেক অফ ষ্টেজটো কেতিয়া পালে ইণ্ডিয়ান ইকনমিয়ে টেক অফ ষ্টেজটো কেতিয়া পাইছিলে থাৰ্ড ফাইভ ইয়েৰ প্লেনত টেক অফ ষ্টেজটো পাইছিলে আমাৰ পাঁচটা একচুৱেলি হিষ্টৰিকেল ট্ৰানজিশ্যন বুলি যাক কোৱা হয় ৰোষ্টোৱে দিছিলে ৰোষ্টোৰ এটা ইম্পৰ্টেণ্ট ভাগ এই হিষ্টৰিকেল প্ৰচেছটোৰ এটা ইম্পৰ্টেণ্ট পাৰ্ট হৈছে টেক অফ ষ্টেজ অ'কে এই টেক অফ ষ্টেজটো থাৰ্ড ফাইভ ইয়েৰ প্লেনত আহিছিলে কিন্তু ডিউ টু চাইনা ৱাৰ চ' সেইটো সময়ত চাইনা ৱাৰৰ কাৰণে কি হ'ল তেওঁলোকে যিমানটো এচিভ আছিল যিমানটো টাৰ্গেট আছিলে সিমানটো তেওঁলোকে এচিভ কৰিব নোৱাৰিলে থাৰ্ড ফাইভ ইয়েৰ প্লেনখন থাৰ্ড ফাইভ ইয়েৰ প্লেনৰ পাছত আমাৰ আহিছিলে প্লেন হলিডে অ'কে প্লেন হলিডে আহিলে 1966ৰ পৰা 1969ত প্লেন হলিডে আৰম্ভ হৈছিলে দ্য মেইন ৰিজন বিহাইণ্ড দ্য প্লেন হলিডে ৱাজ টু ইণ্ডো পাকিস্তান ৱাৰ এণ্ড ফেইলিয়াৰ অফ দ্য থাৰ্ড প্লেন চ' ইণ্ডো পাকিস্তান ৱাৰ আৰু সেইটো সময়ত থাৰ্ড প্লেনখন ইমান বেছি ইমপ্লিমেণ্ট হ'ব নোৱাৰিলে সেইকাৰণে আমাৰ চাইনা প্লেন হলিডে আৰম্ভ হৈছিলে অ'কে তাৰপাছত আহিলে ফ'ৰ্থ ফাইভ ইয়েৰ প্লেন ফ'ৰ্থ ফাইভ ইয়েৰ প্লেন 1969ৰ পৰা 1974ৰ ভিতৰত হৈছিলে আৰু ইয়াৰ মেইন অবজেক্টিভ আছিলে গ্ৰ'থ উইথ ষ্টেবিলিটি অ'কে এইটো ইম্পৰ্টেণ্ট হয় গ্ৰ'থ উইথ ষ্টেবিলিটি ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনৰ আণ্ডাৰত আহে আৰু ছেল্ফ ৰিলায়েঞ্চ আছিলে আন এটা তেওঁলোকৰ এচিভমেণ্ট আন এটা তেওঁলোকৰ অবজেক্টিভ হয় তাৰপাছতে এই ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনখনত ইন্দিৰা গান্ধী গভৰ্ণমেণ্টে গৰিবী হটাও শ্লোগানটো ষ্টাৰ্ট কৰিছিলে এতিয়া আপোনালোকে ক'ব যে গৰিবী হটাওটো ফিফ্থ ফাইভ ইয়েৰ প্লেনৰ বুলি কিন্তু ইয়াতে এটা কথা আপোনালোকে মন কৰিব লাগিব ইন্দিৰা গান্ধী গভৰ্ণমেণ্টৰ সময়ত অ'কে 1971 ইলেকশ্যনৰ সময়ত মানে ইন্দিৰা গান্ধীয়ে কি কৰিছিলে গৰিবী হটাও বুলি শ্লোগানটো আৰম্ভ কৰিলে ঠিক আছে গৰিবী হটাও শ্লোগান ষ্টাৰ্ট হৈছিলে ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনত তাৰ পাছত আমাৰ ফিফ্থ যোনখন ফাইভ ইয়েৰ প্লেন পাঁচ নম্বৰখন যোনখন ফাইভ ইয়েৰ প্লেন তাত গৰিবী হটাওটো আমাৰ এইম হৈ গ'ল অ'কে চ' বহুতে কনফিউজ কৰে যে শ্লোগানটো আৰম্ভ হৈছিলে ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনত কিন্তু অফিচিয়েলি এইটো এইম হিচাপে বা অবজেক্টিভ হিচাপে লৈছিলে পাঁচ নম্বৰখন ফাইভ ইয়েৰ প্লেনত সেইকাৰণে গৰিবী হটাও এইমটো পাঁচ নম্বৰখন ফাইভ ইয়েৰ প্লেনৰ হয় কিন্তু শ্লোগানটো আৰম্ভ হৈছিলে ইন্দিৰা গান্ধী ইলেকশ্যনৰ সময়ত ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনত অ'কে এইটো আপোনালোকে মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় দিছ প্লেন ফেইল কুড এচিভ গ্ৰ'থ ৰেট অফ 3.3% অনলি এগেইনষ্ট দ্য টাৰ্গেট অফ 5.7% নেক্সট আমাৰ আহিলে ফিফ্থ ফাইভ ইয়েৰখন প্লেনখন যোনখন বহুত ইম্পৰ্টেণ্ট হয় তাৰ ডিউৰেশ্যন হৈছিল 1974ৰ পৰা 1979ত আৰু এই ফিফ্থ ফাইভ ইয়েৰ প্লেনখনে কি কৰিছিলে ছাকচেছফুল হৈছিলে আৰু তেওঁলোকে 4.8% এচিভ কৰিছিলে ৰাইট আৰু যোনটো গৰিবী হটাও শ্লোগান সেই গৰিবী হটাও শ্লোগানটো বিশেষকৈ এইখন প্লেনত মেইন এইম হিচাপে লৈছিলে অ'কে চ' ফিফ্থ ফাইভ ইয়েৰ প্লেনখনত গৰিবী হটাও ৱাজ দ্য মেইন এইম এণ্ড ফ'ৰ্থ ফাইভ ইয়েৰ প্লেনখনত গৰিবী হটাও ইজ দ্য শ্লোগান অ'কে চ' দেয়াৰ ইজ ডিফাৰেঞ্চ বিটুইন শ্লোগান এণ্ড দ্য এইম ৰাইট এই ফাইভ ইয়েৰ প্লেনখনো আমাৰ বিশেষকৈ ইমান ফিফ্থ ফাইভ ইয়েৰ প্লেনখনো ছাকচেছফুল হ'ব নোৱাৰিলে 1978ত এবছৰ হোৱাৰ আগতে এইখন টাৰ্মিনেট কৰা হ'ল তাৰপাছতে আহিলে আমাৰ ৰোলিং প্লেন ৰোলিং প্লেন আমাৰ 78ৰ পৰা 79লৈকে হৈছিলে ৰোলিং প্লেন মানে ইট ইজ এ টাইপ অফ এনুৱেল প্লেন অ'কে আৰু এই ৰোলিং প্লেনখন ছাজেষ্ট কৰিছিলে গুনাৰ মিডালে তেওঁ এজন ইকনমিষ্ট হয় আৰু মৰজি দেশাই গভৰ্ণমেণ্টৰ সময়ত এখন ইমপ্লিমেণ্ট কৰা হৈছিলে ৰাইট তাৰপাছতে আহিলে আমাৰ ছিক্স ফাইভ ইয়েৰ প্লেন
65 প্লেন 1980 পৰা 1985 লৈকে হৈছিলে। ইয়াৰ মেইন অবজেক্টিভ হৈছে পভাৰ্টি ইৰাডিকেশ্যন এণ্ড টেকনলজিকেল ছেল্ফ ৰিলায়েন্স। আৰু ইয়াৰ 75 প্লেন, তাৰপিছত আহে 75 প্লেন, ইয়াৰ ডিউৰেশ্যন হৈছে 85 পৰা 90 লৈকে। অ'কে, এই দুখন ইমান বহুত বেছি ইম্পৰ্টেণ্ট নহয়, তথাপিও আপোনালোকে এবাৰ এবাৰ চাই যাব, কাৰণ এক্সামত ক'ব নোৱাৰি কেনেকুৱা ধৰণৰ কুৱেশ্যনছ আহিব পাৰে, ৰাইট। তাৰপিছতে আহিলে আমাৰ 85 প্লেন, যোনখন আমাৰ ইম্পৰ্টেণ্ট হয়। 85 প্লেনখন 1992 পৰা 1997লৈকে হৈছিলে, আৰু ইয়াত হিউমেন ৰিচোৰ্চক বেছি গুৰুত্ব দিয়া হৈছিলে। হিউমেন ৰিচোৰ্চৰ এমপ্লয়মেণ্ট, এডুকেশ্যন, পাব্লিক হেল্থ, ইয়াৰ ওপৰত বহুত বেছি গুৰুত্ব দিয়া হৈছিলে। তাৰপাছতে ডিউৰিং দিছ প্লেন নৰসিংহ ৰাও গভৰ্ণমেণ্ট লঞ্চ নিউ ইকনমিক পলিচি। কিয় ইম্পৰ্টেণ্ট হয়? বিকজ 8 প্লেনতে কি হৈছিলে, 1991ৰ আমাৰ নিউ ইকনমিক পলিচি আৰম্ভ হৈছিলে, যাক আমি এল পি জি বুলি কওঁ, ৰাইট। এল পি জিও আপোনালোকৰ চিলেবাছত আছে, যোনটো আমি পঢ়িম হাই ছেকেণ্ডেৰী টেটৰ, ৰাইট। চ' সেইটো আমি পাছত ডিছকাছ কৰিম। চ' নিউ ইকনমিক পলিচি অফ ইণ্ডিয়া, এইটো বিশেষকৈ 85 প্লেনৰ নৰসিংহ ৰাও গভৰ্ণমেণ্টৰ দ্বাৰা আৰম্ভ কৰা হৈছিলে। এই প্লেনখন ছাকচেছফুল আছিলে, তেওঁলোকে 6.8% গ্ৰ'থ ৰেট পাইছিলে, এগেইন 5.6% গ্ৰ'থ ৰেট, অ'কে। আৰু ইয়াত কিছুমান 85 প্লেনতো ইম্পৰ্টেণ্ট কিছুমান মেজৰ অবজেক্টিভ ইনক্লুড কৰা হৈছিলে, লাইক কণ্ট্ৰলিং পপুলেশ্যন গ্ৰ'থ, তাৰপাছতে পভাৰ্টি ৰিডাকশ্যন, এমপ্লয়মেণ্ট জেনেৰেশ্যন, ষ্ট্ৰেণ্ডেনিং দ্য ইনফ্ৰাষ্ট্ৰাকচাৰ, ইনষ্টিটিউচনেল বিল্ডিং, টুৰিজম ডেভেলপমেণ্ট, ইনভলভমেণ্ট অফ পঞ্চায়তী ৰাজ, নগৰ পালিকা, ডিচেণ্ট্ৰেলাইজ প্লেনিং, পিপলছ প্লেনিং, পাৰ্টিচিপেশ্যন, এই গোটেইখিনি ইয়াৰ আমাৰ অবজেক্টিভ হয়, আৰু কিছুমান ডেভেলপমেণ্ট হৈছিলে, অ'কে। তাৰপাছতে আহিলে আমাৰ 10-5 প্লেন। 10-5 প্লেনখন 2002 পৰা 2007লৈকে হৈছিলে, যোনখন বহুত বেছি ইমান ইম্পৰ্টেণ্ট নহয়, আমাৰ ইম্পৰ্টেণ্ট হয় এই 11-5 প্লেনখন। 11-5 প্লেনখন কিয় ইম্পৰ্টেণ্ট হয়? 2007ৰ পৰা 2012 চনৰ ভিতৰলৈকে এই 11-5 প্লেনখন এষ্টাব্লিছ হৈছিলে। এইখন প্ৰিপেয়াৰ কৰিছিলে শ্ৰী ৰংগৰাজন, শ্ৰী ৰংগনাজনে তেওঁ প্ৰিপেয়াৰ কৰিছিলে, আৰু প্ৰথমবাৰৰ কাৰণে ইনক্লুচিভ গ্ৰ'থ কনচেপ্টটো 11-5 প্লেনত আৰম্ভ হৈছিলে। চ' ইয়াৰ থিম আছিলে ফাষ্টাৰ মোৰ ইনক্লুচিভ গ্ৰ'থ, অ'কে। চ' কুৱেশ্যনছ আহে যে ইনক্লুচিভ গ্ৰ'থ কনচেপ্টটো কোনখন 5-year প্লেনত বিশেষকৈ ইন্ট্ৰডিউচ কৰা হৈছিলে, তেতিয়া আনচাৰ হ'ব 11-5 প্লেনত, অ'কে। নেক্সট কুৱেশ্যন নম্বৰ 14, 12-5 প্লেন। 12-5 প্লেনখন আমাৰ 2012 পৰা 2017ৰ ভিতৰত ইম্পৰ্টেণ্ট হয়, কাৰণ এইখন আমাৰ লাষ্ট প্লেন হয়, আৰু ইয়াতে ইয়াৰ মেইন থিম আছিলে ফাষ্টাৰ মোৰ ইনক্লুচিভ এণ্ড ছাষ্টেইনেবল গ্ৰ'থ, অ'কে। চ' ইয়াতে আপোনালোকে মনত ৰাখিব, ইয়াতে মোৰ ইনক্লুচিভ গ্ৰ'থৰ কথা কোৱা হৈছিলে, কিন্তু আগৰ 11-5 প্লেনখনত কেৱল ইনক্লুচিভ গ্ৰ'থ কনচেপ্টটো ইন্ট্ৰডিউচ কৰিছিলে, আৰু ছাষ্টেইনেবল গ্ৰ'থ এই কনচেপ্টটো 12-5 প্লেনত ইন্ট্ৰডিউচ কৰা হৈছিলে, এজ এ থিম হিচাপে তেওঁলোকে ব্যৱহাৰ কৰিছিলে। ইয়াৰ টাৰ্গেটেড গ্ৰ'থ ৰেট আছিলে 8%, অ'কে। এইখন আমাৰ লাষ্ট 5-year প্লেন হয়, চ' সেইকাৰণে এইখন ইম্পৰ্টেণ্ট হয়। এতিয়া আপোনালোকে নীতি আয়োগ আৰু প্লেনিং কমিশ্যনৰ ডিফাৰেঞ্চটো এবাৰ এবাৰ জানি ল'ব লাগিব, কাৰণ এইটো প্লেনিঙৰে এটা পাৰ্ট হয়। বহুতে হয়তো জানে, আৰু বহুত লেশ্যনত মই নীতি আয়োগ প্লেনিং কমিশ্যনৰ কথা ডিছকাছ কৰা আছে। যিসকলে আগৰ লেশ্যনটো চাই আছে বা আগৰ আমাৰ ভিডিঅ'জখিনি ফ'ল' কৰে, তেওঁলোকে নিশ্চয় এইখিনি কথা গম পাব পাৰিব। আৰু এটা কথা মই ইয়াতে ক'লোঁ, যিসকলে ছিৰিয়াছলি আমাৰ লেশ্যনসমূহ চাই পেলাই তেওঁলোকে উপকৃত হৈছে, তেওঁলোকে প্লিজ নোট ডাউন কৰি ৰাখিব আপোনালোকে গোটেইখিনি বস্তু, যোনখিনি ছিৰিয়েলি মই দি আছোঁ, টপিক ৱাইজ দি আছোঁ, ৰাইট। চ' সেইখিনি আপোনালোকে এবাৰ মেইনটেইন কৰিব, কাৰণ হায়াৰ ছেকেণ্ডেৰী টেটৰ কাৰণে এইখিনি লেশ্যনছ আপোনালোকৰ ইম্পৰ্টেণ্ট হয়, আৰু মই কেৱল হায়াৰ ছেকেণ্ডেৰী টেটৰ কাৰণে স্পেচিফিকেলি এইখিনি লেশ্যনছ আপোনালোকৰ কাৰণে প্ৰিপেয়াৰ কৰি আছোঁ, অ'কে। চ' নীতি আয়োগ আৰু প্লেনিং কমিশ্যনছ, চ' 1950ত আমাৰ প্লেনিং কমিশ্যনছ আৰম্ভ হৈছিলে, আৰু তাৰপাছতে 1 জানুৱাৰী 2015 চনত আমাৰ নীতি আয়োগখন আহিলে, অ'কে। নীতি আয়োগৰ ফুল ফৰ্মটো মনত ৰখাটো বহুতেই ইম্পৰ্টেণ্ট। নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া হৈছে ইয়াৰ ফুল ফৰ্ম। এইটো এটা হৈছে থিংক টেংক, আৰু এইটো বিশেষকৈ ফাইনেন্স ডিষ্ট্ৰিবিউটিং এজেঞ্চি নহয়, মানে ই কেতিয়াও নীতি আয়োগে কেতিয়াও ফাইনেন্স বা মানি ট্ৰান্সফাৰ নকৰে, মানি গ্ৰাণ্ট নকৰে, এইটো এটা থিংক টেংক হয়, ইট ইজ জাষ্ট এ এডভাইজৰী বডি, অ'কে। প্লেনিং প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী হেজ এপ্ৰুভড দ্য ৰি কনষ্টিটিউচন অফ কনষ্টিটিউচনছ অফ নেশ্যনেল ইনষ্টিটিউচন ফৰ ট্ৰান্সফৰ্মিং ইণ্ডিয়া আয়োগ এজ ফ'ল'ছ। চ' নৰেন্দ্ৰ মোদীয়ে নীতি আয়োগৰ কনষ্টিটিউচনছ বা তেওঁলোকৰ অৰ্গেনাইজেশ্যন কেনেকৈ ধৰণে সজাইছে চাই লওঁ আমি। চেয়াৰপাৰ্চন সদায় প্ৰাইম মিনিষ্টাৰে থাকিব, ভাইচ চেয়াৰমেন ডক্টৰ ৰাজীৱ কুমাৰ,
ओके एउलोक होइसे फुल टाइम मेम्बर नाम तो एबार बा साइ लबो आरो मनत राखि थबो एतिया हिलो नीति आयोगर एक्शन प्लान एजेंडा नीति आयोगर जदि आमी एजेंडा बिलाक साउ ठीक आसे तेतिया हले आमी गम पाम आगते म कइसिलु जे 15 बोसोर तेउलोके विजन इयर बनाय ओके 15 ইয়েরৰ ভিজন পিৰিয়ড আৰু তেওঁলোকে এই 15 ইয়েরৰ ভিজন পিৰিয়ডখিনি 7 বছৰৰ ষ্ট্ৰেটেজিত ভাগ কৰি লয় 7 ইয়েরছৰ ষ্ট্ৰেটেজিত ভাগ কৰি লয় তাৰ পিছতে তেওঁলোকে ইয়াৰ একচন প্লেন বনায় এই ষ্ট্ৰেটেজিবিলাকৰ একচন প্লেন বনায় যোনবিলাকক আমি 3 ইয়েৰ শৰ্ট টাৰ্ম একচন প্লেন বুলি কওঁ সো 3 ইয়েৰ একচন প্লেন সো ভাগ কৰিব পাৰোঁ 15 বছৰৰ ভিজন 7 বছৰৰ ষ্ট্ৰেটেজি 3 বছৰৰ একচন প্লেন ওকে এনেকৈ তেওঁলোকে নিজৰ প্লেনসমূহ ভাগ কৰি লয় আগতে 5 5 5 ইয়েৰ প্লেনত 5 বছৰৰ কাৰণে কৰা হৈছিল কিন্তু এইটো উঠাই দি পেলাই এতিয়া 15, 7, and 3 বছর করলে ওকে নীতি আয়োগ আর প্ল্যানিং কমিশন ইয়ার কিছু মই ডিফারেন্স ইয়াতে দিয়া আছে এটো নীতি আয়োগ এটা এডভাইজরি বডি হয় তা থিঙ্ক ট্যাঙ্ক হয় অলরেডি আপনাদেরকে জানে আর প্ল্যানিং কমিশনে আগতে কিছু কি কৈছিলে সরি ফান্ড এলোকেশন কৰিব পাৰিছিলে কিছু কিছু ক্ষেত্ৰত কিন্তু নীতি আয়োগে সেইটো কাম কৰিব নোৱাৰে নীতি আয়োগত ফুল টাইম মেম্বাৰ থাকিব পাৰে ফুল টাইম মেম্বাৰৰ সংখ্যা বহুত কম হয় ওকে কিন্তু প্ল্যানিং কমিশনত 8 আমাৰ ফুল টাইম মেম্বাৰ আছিলে ওকে আৰু টু বি নোন এট দ্য CEO এণ্ড টু বি এপইণ্টেড বাই দ্য প্ৰাইম মিনিষ্টাৰ ইয়াতে কি হয় CEO প্ৰাইম মিনিষ্টাৰে এপইণ্ট কৰে আৰু প্ল্যানিং কমিশনত ছেক্ৰেটাৰিজ অৰ মেম্বাৰ ছেক্ৰেটাৰিজ আৰু এপইণ্টেড থ্ৰু ইউজুৱেল প্ৰচেছ ওকে চ' এইখিনি আছিলে আমাৰ নীতি আয়োগ আৰু প্ল্যানিং কমিশনৰ ডিফাৰেঞ্চখিনি এবাৰ এবাৰ আপোনালোকে চাই ল'ব কিছুমান কুৱেশ্যন আমি ডিছকাছ কৰোঁ সো কারেন্ট CEO অফ নীতি আয়োগ নীতি আয়োগৰ কারেন্ট CEO কোন হয় আনসার হব ইয়াতে অমিতাভ কান ওকে আপনাদের কমেন্ট সেকশনত কব হু ওয়াজ দ্য ফার্স্ট চেয়ারম্যান অফ দ্য নীতি আয়োগ সরি ফার্স্ট CEO অফ দ্য নীতি আয়োগ ওকে তারপরে আহিলে আমার নেক্সট কুয়েশন নম্বর টু হুইচ অফ দ্য ফলোয়িং স্টেটমেন্ট ইজ কারেক্ট এবাউট দ্য নীতি আয়োগ নীতি আয়োগৰ লগত তলৰ কোনটো শুদ্ধ হয় শুদ্ধ হয় বুলি সুধিছে ৰাইট চ' নীতি আয়োগ ৱাজ ফ্ৰম 25 January 2016 চ' এইটোতো শুদ্ধ হ'বই নোৱাৰে আপোনালোকে জানে ইয়াৰ আনচাৰটো হ'ব কি আনচাৰ ডেট ইজ ডি ডেট ইজ নীতি আয়োগ ইজ এ পলিচি থিংক টেংক অফ দ্য গভৰ্ণমেণ্ট এইটো অপশ্যন ডিটো শুদ্ধ হ'ব বাকীখিনি আমাৰ ৰং হয় অ'কে তাৰপাছতে নাম্বাৰ 3 হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইজ কাৰেক্ট এবাউট দ্য নীতি আয়োগ নীতি আয়োগৰ লগত তলৰ কোনটো শুদ্ধ হয় কোটছ কিছুমান দিয়া আছে ইয়াতে দ্য এইম অফ নীতি আয়োগ ইজ টু এচিভ ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ এণ্ড টু এনহেন্স কোঅপাৰেটিভ ফেডাৰেলিজিম বহুত বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকে এইটো নোট ডাউন কৰি থ'ব পাৰে নীতি আয়োগৰ মেইন এইমহে হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লছ আৰু কোঅপাৰেটিভ ফেডাৰেলিজিম তেওঁলোকে প্ৰম'ট কৰা অ'কে দ্য প্ৰাইম মিনিষ্টাৰ অফ ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ দ্য নীতি আয়োগ আৰু আমাৰ নাম্বাৰ 3টো কি হ'ব দেয়াৰ আৰ 8 ফুল টাইম মেম্বাৰ্ছ অফ দ্য নীতি আয়োগ অ'কে এইটো আমাৰ ভুল হয় অপশ্যন 3টো আমাৰ ভুল হ'ব আৰু আমাৰ কি হ'ব 1 and 2 শুদ্ধ হ'ব অপশ্যন ডি ইজ দ্য কাৰেক্ট অপশ্যনছ নেক্সট কুৱেশ্যন নাম্বাৰ 4 ফাৰ্ষ্ট 5-year প্লেনখনৰ প্ৰাইম টাৰ্গেট কি আছিলে ইয়াৰ প্ৰাইম টাৰ্গেট আছে ডেভেলপমেণ্ট অফ এগ্ৰিকালচাৰ এগ্ৰিকালচাৰৰ ওপৰত গুৰুত্ব দিয়া হৈছিলে প্ৰথম 5-year প্লেনখনে তাৰপাছতে কৈছে যে কুৱেশ্যন নাম্বাৰ 5 হুইচ প্ৰগ্ৰেম গিভেন দ্য শ্লোগান অফ দ্য নীতি আয়োগ অ'কে এতিয়া চাওক যেতিয়া শ্লোগান বুলি ক'ব শ্লোগান বুলি ক'লে সদায় 4th 5-year প্লেন যদি ইয়াত আপোনালোকে দিলে হয় হুইচ এইম কি হয় মানে ফাৰ্ষ্ট 5-year প্লেনখনৰ গৰিবী হটাওটো কোনখন প্লেনৰ এইম হয় এনেকৈ যদি কুৱেশ্যন হ'লহেঁতেন তেতিয়াহ'লে আমাৰ 5th 5-year প্লেন হ'লহেঁতেন অ'কে ইয়াতে কুৱেশ্যন এটা আহিছিলে আপোনালোকে চাব পাৰে ইন হুইচ অফ দ্য ফলোয়িং 5-year প্লেন অফ ইণ্ডিয়া ৱাজ দ্য শ্লোগান অফ গৰিবী হটাও চ' শ্লোগান বুলি কৈছে ৰাইট শ্লোগান বুলি ক'লে ফাৰ্ষ্ট 5-year প্লেন 3rd 5-year 4th 5-year 7th 5-year ইয়াতে চাওক আপোনালোকে অপশ্যনখিনি এই কুৱেশ্যনটোত দিয়া নাই এইটো এটা এক্সামত আহিছিলে তাৰপৰা মই আপোনালোকক ইয়াতে দেখাইছোঁ যে এইটো তেতিয়াহ'লে হ'ব 4th 5-year প্লেন বুলি অ'কে চ' নেক্সট আমাৰ টপিকটো হৈছে পভাৰ্টি এষ্টিমেশ্যন যোনটো আজি আমি আৰম্ভ নকৰোঁ আমি নেক্সট লেশ্যনটোত পভাৰ্টি এষ্টিমেশ্যন আৰম্ভ কৰিম বহুত ইম্পৰ্টেণ্ট টপিক হয় এইটো মেজাৰমেণ্ট অফ পভাৰ্টি কেনেকৈ আমি মেজাৰ কৰোঁ এবছলুট মেজাৰমেণ্ট অফ পভাৰ্টি ৰিলেটিভ মেজাৰমেণ্ট ডাটা কালেকশ্যন কেনেকৈ পভাৰ্টি ডাটা কালেকশ্যন কৰা হয় প্ৰি ইণ্ডিপেণ্ডেণ্ট সময়ত পভাৰ্টি এষ্টিমেশ্যন কেনেকুৱা আছিলে পষ্ট ইণ্ডিপেণ্ডেণ্টৰ সময়ত পভাৰ্টি এষ্টিমেশ্যন কেনেকৈ কৰিছিলে আমি হোল প্ৰচেছটো পভাৰ্টি ডিছকাছ কৰিম নেক্সট লেশ্যনটো অ'কে নহ'লে লেশ্যনটো বহুত ডাঙৰ হৈ যাব এণ্ড আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকিব গোটেইখিনি থেংক
थैंक यू फॉर वाचिंग इफ यू हैव एनी डाउट्स यू कैन आस्क इन द कमेंट सेक्शन बिलो ओके आरो जी होकले आमार हाई सेकेंडरी टेटन एनरोल करना आपन लगे एनरोल कर लबा पारे यार पीडीएफ खिनि स्टडी मटेरियल खिनि एनरोलमेंट कैंडिडेटर कारणे दिया होय ओके सो थैंक यू फॉर वाचिंग एंड गॉड ब्लेस यू ऑल।